মানে গুরুত্বপূর্ণ খবর, বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত অসুস্থ। হেলথ সিটি হাসপাতালত বর্তমান চিকিৎসাধীন অবস্থাত আছে কণ্ঠশিল্পীগৰাকী। ব্রেইন ষ্ট্রোকৰ বাবে হাসপাতালত ভর্তি কৰোৱা হয়। অর্চনা মহন্তৰ আশু আৰোগ্য কামনা কৰিছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। আর বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত অসুস্থ আৰু কালি সন্ধিয়ার ভাগত যেহেতু অসুস্থতার খবর আহি পড়ে আর হেলথ সিটি হাসপাতালত ততাতৈয়াকৈ ভর্তি করা হয়। চিকিৎসাধীন অবস্থাত আছে কণ্ঠশিল্পীগৰাকী আর জানিব পৰা অনুসৰি ব্রেইন ষ্ট্রোকৰ বাবে হাসপাতালত ভর্তি করা হয়েছে। আর সকলে এতিয়া আশু আরোগ্য কামনা করেছে অর্চনা মহন্ত বিশিষ্ট কণ্ঠশিল্পীগৰাকী আশু আরোগ্য কামনা করেছে। লগতে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালেও আশু আরোগ্য কামনা করেছে। কণ্ঠশিল্পী অর্চনা মহন্ত অসুস্থ, বর্তমান চিকিৎসাধীন অবস্থাত আছে। আর পুনৰ কৈছো যে ব্রেইন ষ্ট্রোকত ভোগার পাছতে হেলথ সিটি হাসপাতালত ভর্তি করা হয়েছে, বর্তমান চিকিৎসাধীন অবস্থাত আছে। আর শেহতীয়া খবর আমি জনাই যাম পরবর্তী সময়ত। আর এই মুহূর্তের খবর যে বর্তমান চিকিৎসাধীন অবস্থাত আছে বিশিষ্ট চিকিৎসকর তত্ত্বাবধানত আছে। আর সকলে সমগ্র রাজ্যবাসী আশু আরোগ্য কামনা করেছে, লগতে মুখ্যমন্ত্রীগৰাকীও আশু আরোগ্য কামনা করেছে। মহানগরীর পার্শ্ববর্তী রামসিং চাপৰিত বান বিভীষিকা, বানৰ কবলত অঞ্চলটোৰ কেইবা শতাধিক পৰিয়াল ঘৰ মুধচলৈকে পানী উঠাত ওখ স্থানত আশ্রয় লৈছে বান পীড়িত ৰাইজে। চৰকাৰ তথা জনপ্ৰতিনিধিৰ তৰফৰ পৰা কোনো ধৰণৰ সাহায্য লাভ নকৰাত ভোকে পিয়াহে দিন কটাবলগীয়া হৈছে বৰ্ণাঢ্য। ৰামসিং চাপৰিৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ এক ৰিপৰ্ট। এই মুহূর্তে মই উপস্থিত আছো মহানগরীর নিচেই কাষতে থকা রামসিং চাপৰি অঞ্চলত। এই রামসিং চাপৰি অঞ্চলত প্রায় 300-400 ঘর মানুষে বাস করে। আর এই মুহূর্তে বানর তলত গোটেই অঞ্চলের যে অঞ্চলবাসী আছে পানের তলত। আর একটা কথা উল্লেখ করব যে এই অঞ্চলত যে জনপ্রতিনিধি আজকও প্রতি কোনো ধরনের যে দুরবস্থা চাবর কারণে কোনো উপস্থিত হওয়া নাই। আর এই এই দৃশ্য দেখাইছো রামসিং চাপৰি অঞ্চলের প্রায় 300 ঘর মানুষ এই অঞ্চলত বাস করে। খুব দুর্বিহ জীবন যাপন করবলিয়া হয়। যে বানপানীর সময়ত এনেদরে বানর তলত থাকবলিয়া হয়। ওচরতে যে পাহাড় আছে পাহাড়ত নিজের অস্থায়ীভাবে বাস করবলিয়া হয়। আর মূল এজন স্থানীয় যুবক আছে, মানে এই বিষয়ে কিছু কথা জানি বিচারিম। এটা বহুত পুরনি অঞ্চল, স্বাধীনতার আগরে এই অঞ্চলত বহুত লোক আহিয়াতে বসতি লৈছে। 300 ঘর মানুষ থাকা বলে আমাক স্থানীয় লোকে জানিবলৈ দিছে। কেনেকুৱা ধৰণৰ অসুবিধা আপোনালোকে ভোগ করে এই অঞ্চলত? আমার অসুবিধা মানে এইটো আগৰ পৰা আমাৰ এনেকে বানপানী আহি আছে, আহাংতে আমাৰ এতে আৰু একো সুবিধা নাই। এনেকুৱা এটাতো এতিয়া এই বছৰটো বেছি কষ্ট হৈছে আমাৰ। লকডাউন আছে আগৰ পৰাই আৰু তাতে এতিয়া বানপানী, বানপানী অহাৰ কাৰণে আমি এতিয়া ঘৰত এনে আগৰ পৰা টকা পইচা নোহোৱা হৈছে, কাম বন নাই। এতিয়া আৰু এনেকুৱা পানী আহিলে যে আমি থাকিব পৰা অৱস্থাটো নাই। তথাপিও চৰকাৰলৈকে এতিয়া ক'ত ক'ত আছে আপোনালোক? আমি ৰামসিং চাপৰিত আছো, মানে পাহাৰত। আমি পাহাৰত পাহাৰত আছো। আমি ঘৰ এৰি কিনে বেলেগত যাব লগা হৈছে। আৰু আমাৰ গৰু, আমি গৰু পোহো আৰু খেতি চেতি কৰোঁ আমাৰ ইয়াৰে মানুহ তাৰমানে। আৰু কিন্তু আমি ইয়াতে এতিয়া একো হেৰি পোৱা নাই চৰকাৰৰ ফালেদি। জনপ্ৰতিনিধি যি আমাৰ ইয়াতে যি চৰকাৰৰ যি লোক আছে বা জনপ্ৰতিনিধি আছে, আমাৰ ইয়াতে স্থানীয় বিধায়ক আছে অতুল বৰা, অতুল বৰা আহে নাই ইয়াতে চাব কাৰণে আপোনালোকক? নাই, এতিয়াতো বৰ্তমান অহা নাই। আগতে মই সেইটো গম নাপাওঁ, মই এবছৰ আহিছোঁ, কোনো অহা নাই। সেইটো কাৰণে মই এবাৰ ওলাই আহিছোঁ আৰু যিখিনি পাৰোঁ। মানে চৰকাৰ যদি গম পায় কিবা এটা সুবিধা যদি দিব পাৰে ভাল হ'ব আমাৰ কাৰণে। আমাৰ গাঁৱৰ মানুহ চাই চাব পাৰে আপুনি কেনেকুৱা দৃশ্য আছে আমাৰ ইয়াতে। এটাও মানুহ নাই, ঘৰত চাং বান্ধি আছিল, যিমান পানী হ'ল কালিলৈ পানী পুৰা ডুবিয়ে গৈছিল। আৰু সেইকাৰণে ঘৰ চৰ এৰি কিনে পাহাৰৰ মাজত যাই থাকিব লগা হৈছে। আৰু নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে তেওঁলোকৰ যিহেতুকে পূৰ্বৰ যি তেওঁলোকৰ খাদ্য সামগ্ৰী যিখিনি মজুত কৰি ৰাখিছিল, সেই খাদ্য সামগ্ৰীৰ বৰ্তমান অভাৱ ঘটিছে। আৰু হয়তো দুই এদিনত তেওঁলোকে সেই খাদ্য সামগ্ৰী সম্পূৰ্ণভাৱে শেষ হ'ব। আৰু তেওঁলোকে এটা দুখেৰে এটা কথা উল্লেখ কৰিছে যে তেওঁলোকে যি জংঘলত যি ধৰণৰ তেওঁলোকে ফল ফকৰ পায়, সেই ফলসকল ফল খাই কিনে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছে এই পৰ্যায়ত। কিন্তু এটা কথা উল্লেখ কৰিবলৈ যে চৰকাৰৰ যি বিভাগ আছে, চৰকাৰৰ যিসকল বিষয়ববী আছে, তেওঁলোকে আহক, এই স্থান পৰিদৰ্শন কৰক আৰু তেওঁলোকৰ যি অভাৱ অভিযোগৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকক পৰ্যাপ্ত পৰিমাণৰ খাদ্য সামগ্ৰী যোগান ধৰক। ইফালে আজিও অপরিবর্তনীয় হয়ে আছে শোণিতপুরের বান পরিস্থিতি। জলমগ্ন হয়ে আছে শোণিতপুরের ভরা শিঙরি অঞ্চল। ব্রহ্মপুত্রের বাঢ়নী পানিয়ে বুড়াই পেলাইছে কেবা শতাধিক পরিয়ালের বাসগৃহ। পানির তলত অঞ্চলটির 90% এলাকা। পানি আংশিক পরিমাণে কমিছে যদিও ভরা শিঙরি অঞ্চলত উন্নত হওয়া নাই বান পরিস্থিতি। বিগত এটা সপ্তাহ ধরে ঘর বাড়ি এরি ওখ স্থানত আশ্রয় লৈছে বানাক্রান্ত। মিছামারী সংবাদদাতা হরেণ ভূমিজরায় প্রতিবেদন। মই বৰ্তমান উপস্থিত আছো এই গাঁওখনৰ মাজমজিয়াত। দেখুৱাম ইয়াৰ আচলতে বানৰ ফলত কেনেধৰণে পৰিৱেশে বিৰাজ কৰিছে, মোৰ সহযোগীয়ে দেখুৱাব। এয়া হৈছে
ঠেলা মৰাৰ গোলডুবা ভৰাখিঙৰি গাঁৱৰ দৃশ্য এনেধৰণে আচলতে এই গাঁওখনৰ বহু পৰিয়ালৰ বাসগৃহ পানীৰ তলত আছে জলমগ্ন হৈ পৰিছে সম্পূৰ্ণ অঞ্চলটো যাৰ ফলত বানাক্ৰান্ত এতিয়া হাহাকাৰ কৰিব লগা হৈছে আজি কেইবাদিন ধৰি এই অঞ্চলটো বানৰ কবলত পৰিছে আমি দেখুৱাই আছোঁ এয়া হৈছে গৰুডুবা অঞ্চলৰ দৃশ্য এনেধৰণে আচলতে এই গাঁওখন বানৰ কবলত পৰিছে কিন্তু বৰ্তমানলৈকে আচলতে যি চৰকাৰী সাহায্য পাব লাগে সেয়া আচলতে পোৱা নাই যাৰ ফলত তেওঁলোকে এক হাহাকাৰ কৰিব লগা হৈছে এয়া হৈছে ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত গৰুডুবা অঞ্চলৰ দৃশ্য গৰুডুবাৰ ভৰাশিঙৰি এই গাঁওখন সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে বহু পৰিয়ালৰ বাসগৃহ এনেধৰণে পানীৰ তলত আছে আমি কথা পাতিম ইয়াৰে স্থানীয় এগৰাকী আচলতে বিজেপি নেতা আমি তেখেতৰ সৈতে কথা পাতিম কি ক'ব কেনেধৰণে কি পদক্ষেপ লৈছে চৰকাৰে সাহায্য মানে আমি চাৰ্কল অফিচত গৈছিলোঁ এদিন এখন কথা পাতিছোঁ আৰু আমাৰ বিধায়ক লিম্বু ছাৰেও আমাক এই চাৰ্কলত কৈ দিছে যে ৰিলিফৰ ব্যৱস্থা কৰি দিব লাগে সেইদিনা আজিমানত হৈ যাব আমি তেওঁলোকে হাতত আহি পোৱা নাই আমি মালটো পোৱা নাই কিন্তু চাৰ্কলে যেনেকৈ কালি কৈছে আমি আজি মাল পাই যাম বুলি এনেকুৱা এটা আশা আছে ৰিলিফ বিধায়ক আহিছেনে বিধায়কটো অকলে মানুহ গোটেই সমষ্টিলৈ পানী হৈ গ'ল বিহুগুৰিত ঘূৰি আছে এইফালে বৰচালাত গৈছিলে কালি কিন্তু আমাৰ ইয়াত আহিব পৰা নাই হয়তো আমাৰ ইয়াত সৰু ঠাই অলৰেডি পানীৰ তলত আছে খেতি মাটি ডুবিছে খেতি যিমান খেতি আছে চব তলত আছে পানীৰ তলত আছে মানে গাঁওখনৰ প্ৰায় এশ শতাংশই ডুবিছে কি ক'ব আপোনাৰ ঘৰ ডুবিছে নেকি হ্যাঁ মোৰ ঘৰ ডুবি গ'ল একদম পানীৰ চানি একদম পূৰা হৈ গ'ল ঘৰৰ ভিতৰত কেইদিন হ'ল আজি আজি চাৰি পাঁচ দিন হৈ গ'ল চাৰি পাঁচ দিন হৈ গ'ল ক'ত আছে এতিয়া আপুনি এতিয়াতো সেই ঘৰৰ মাজতে চাং বনাই ৰাখিছোঁ ঘৰৰ মাজতে চাং বনাই আছে হ্যাঁ চাং বনাই ৰাখিলোঁ আচলতে এয়া হৈছে বানাক্ৰান্তৰ আচলতে অনুভৱ আচলতে তেওঁলোকে এনেধৰণে বানত কবকাব লগা হৈছে বিগত পাঁচ দিনে এয়া হৈছে শোণিতপুৰ জিলাৰ গৰুডুবা আৰু ভৰাশিঙৰি অঞ্চলৰ দৃশ্য বান পৰিস্থিতি কিছু উন্নত হলেও এতিয়াও বিলয় বিপত্তি আঁতৰা নাই কাজিৰঙাৰ বন্যপ্ৰাণী ওখ স্থানৰ সন্ধানত এতিয়াও কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীয়ে ঢাপলি মেলিছে কাৰ্বি পাহাৰৰ দিশে যিহেতু আমি কালিৰ দিনটোতো দেখুৱাই গৈছিলোঁ এশ শতাংশ প্লাবিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু এই সময়ছোৱাত ঢাপলি মেলিছে বন্যপ্ৰাণীয়ে কাৰ্বি পাহাৰৰ দিশে নিউজ এইটিনৰ কেমেৰাত বন্দী হৈছে বুঢ়া পাহাৰ ৰেঞ্জৰ অন্তৰ্গত ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হোৱা বন্যহস্তী জাকৰ এটা দৃশ্য আমি দেখুৱাই গৈছোঁ সেই দৃশ্য এটা বন্যহস্তীৰ বৃহৎ জাক দেখিবলৈ পোৱা গৈছে কাৰ্বি পাহাৰৰ দিশে এনেধৰণে পাৰ হোৱা দেখিবলৈ পোৱা গৈছে অতিক্ৰম কৰিছে পথ এনেধৰণে পাৰ হৈছে এটা বৃহৎ হাতী জাক এয়া কালিৰ দিনটোতো বহু আমি কেইবাটাও টুকুৰা ছবি আমি দেখুৱাই গৈছিলোঁ তাৰ ভিতৰত গড় বা পহুৱে কেনেধৰণে পথ পাৰ হৈছিল কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছিল কেনেধৰণে হাইলেণ্ডত আশ্ৰয় লৈছিল কেনেকৈ কিছু পৰিমাণে দুৰ্ঘটনাৰ সন্মুখীন হৈছিল সেই সকলো ছবি আমি সকলো দৃশ্য আমি দেখুৱাই গৈছিলোঁ আৰু আজি আমি এয়া দেখুৱাইছোঁ এটা বৃহৎ হাতীৰ জাক আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক নীলোৎপল বৰা আমি বৰ্তমান উপস্থিত আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ ৰেঞ্জত আৰু বুঢ়া পাহাৰ ৰেঞ্জত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এটা বনৰীয়া হাতীৰ জাকে বৰ্তমান দেখুৱাইছোঁ এইদৰে হাইলেণ্ডৰ পৰা আহিছে আৰু যি ৰাষ্ট্ৰীয় ঘাইপথ পাৰ কৰিব কাৰণ পাছত হেমন্তে বৰ্তমান দেখুৱাই আছে আমি নিউজ এদিন অসম নথি দৰ্শকসকলক আমি দেখুৱাইছোঁ এক্সক্লুচিভলি যি দৃশ্যাংশ দেখুৱাইছোঁ বৰ্তমান ইয়াত দেখিবলৈ পোৱা গৈছে এটা বন্যহস্তীৰ জাকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ পৰা আহি বৰ্তমান কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে আৰু ইয়াত পৰ্যবেক্ষণ কৰিবলৈ উপস্থিত আছে বিতুপন নেওক আছে মহকুমাধিপতি আৰু প্ৰতিদিন প্ৰত্যেকদিনে ইয়াক এক চিনাকি দিছোঁ আপুনি তাৰমানে এইকেইদিন দেখা পাইছে যে যিহেতু বানৰ কাৰণে আমাৰ মষ্টলি এনিমেলছবিলাক বিশেষকৈ হৰিণাবিলাক হাইৱে কাষে কাষে আছে সন্ধিয়া সেইকাৰণে আমি টাইম কাৰ্ড ইছ্যু কৰা হৈছে যাতে আমাৰ বাহনবিলাক লাহে লাহে যায় এতিয়াও দেখিছে যে পানী অলপমান কমিছে এই হাতীজাক এতিয়া কাৰ্বি আংলঙৰ ফালে পাৰ হৈ যাব আপুনি ফুটেজ ল'ব পাৰিব নিশ্চয় নিশ্চয় মই দেখুৱাইছোঁ বৰ্তমান এয়া হাতী জাক বৰ্তমান এয়া পাৰ কৰিছে আৰু কাৰণ হেমন্তে দেখুৱাইছে এক্সক্লুচিভলি আমি নিজ দিন অসম নৰ্থ দৰ্শকক দেখুৱাইছোঁ এয়া বৰ্তমান বনৰীয়া হাতী জাকে বৰ্তমান এইদৰে পাৰ কৰিছে আমি কাৰণ হেমন্তক কিছু পিছুৱাই আহিবলৈ অনুৰোধ জনাম কাৰণ যিহেতু যথেষ্ট এটা বৃহৎ হাতী জাক বনৰীয়া হাতী জাক আৰু এইদৰে বৰ্তমান ৰাস্তা পাৰ কৰিব আৰু কাৰণ হেমন্তে বৰ্তমান দেখুৱাই আছে এয়া বৰ্তমান পৰিৱেশ আমি দেখুৱাইছোঁ বনৰীয়া হাতী জাকে এয়া ৰাষ্ট্ৰীয় ঘাইপথ পাৰ কৰিছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ
সেয়া আমি বুঢ়াপাহাৰ ৰেঞ্জৰ দৃষ্টাংশ দেখুৱাইছোঁ। বুঢ়াপাহাৰ ৰেঞ্জৰ এক নিচেই ওচৰতে বৰ্তমান এটা বনৰীয়া হাতী যাকে এয়া ৰাষ্ট্ৰীয় ঘাইপথ পাৰ কৰিছে আৰু এইদৰে বৰ্তমান ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত বৰ্তমান দেখিবলৈ পোৱা গৈছে এটা বনৰীয়া হাতীৰ জাক আৰু আৰু কিছু বনৰীয়া হাতীৰ জাক আছে হাইলেণ্ডত আছে। গতিকে এয়া আমি দেখুৱাইছোঁ বনৰীয়া হাতী যাকে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ কৰা দৃষ্টাংশ আমি দেখুৱাইছোঁ আৰু এইদৰে বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আমি দৃষ্টাংশ আমি দেখুৱাই আছোঁ। সেয়া হৈছে বনৰীয়া হাতী জাকে এইদৰে বৰ্তমান যি ৰাষ্ট্ৰীয় ঘাইপথ পাৰ কৰিছে আৰু এয়া অতি সুন্দৰ দৃশ্য এইদৰে বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেখিবলৈ পোৱা গৈছে বনৰীয়া হাতী যাকে ইয়াত বৰ্তমান ৰাস্তা পাৰ কৰিছে। বানত বিধ্বস্ত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানৰ কবলত পৰি উদ্যানখনত এতিয়ালৈকে 51টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে। কাজিৰঙা ব্যাঘ্ৰ প্ৰকল্পৰ অন্তৰ্গত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 100% এলেকাই জলমগ্ন। বানত দিশহাৰা হৈ পৰিছে উদ্যানখনৰ বন্যপ্ৰাণী। গভীৰ সংকটত কাজিৰঙাৰ বন্য জন্তু দিক বিদিক হেৰুৱাই ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জন্তু ওলাই আহিছে জনাঞ্চললৈ। ক'ৰবাত যদি বাঘ সোমাইছে মানুহৰ পাকঘৰত, আন ক'ৰবাত আকৌ গড়ে আশ্ৰয় লৈছে বাৰীৰ পিছফালে। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতো বিচৰণ বন্য জন্তুৰ, অৰ্থাৎ বন্য জন্তুৰে সহাৱস্থান কৰিব লগা হৈছে কাজিৰঙাবাসীয়ে। আহাৰ মাহৰ দ্বিতীয়টো বানত ৰাষ্ট্ৰীয় উদ্যানখনৰ 100% এলেকা প্লাবিত, হাইলেণ্ডত আশ্ৰয় লৈছে গড়ে। এই দৃশ্য বন্দী হয় নিউজ 18ৰ কেমেৰাত। ইফালে কাজিৰঙাৰ দাঁতিকাষৰীয়া বাঘমাৰীত পাকঘৰত সোমাল বাঘ। প্ৰবীণ বৰা নামৰ লোকজনৰ ঘৰৰ পাকঘৰত আশ্ৰয় এটা ঢেকীয়াপতীয়া বাঘৰ। বানত ককবকাই আশ্ৰয় বিচাৰি জনাঞ্চলত অৱস্থান বাঘটোৰ। মঙলবাৰে নিশা গৃহস্থই বাঘটো প্ৰত্যক্ষ কৰি বন বিভাগক অৱগত কৰে। নিশাই বাসগৃহ এৰি অন্য স্থানত আশ্ৰয় গ্ৰহণ কৰে গৃহস্থ। মই পাকঘৰৰ দুৱাৰখন আমাৰ খোলা আছিলে বানপানী হোৱাৰ কাৰণে, তো মই 3 ফুট ডিফাৰেঞ্চত মানে প্ৰত্যক্ষ কৰোঁ যে বাঘটো তাত বহি আছে, বহি পেলাই শিপালমুখকৈ বহি থকাৰ কাৰণে মই লগে লগে দুৱাৰ বন্ধ কৰি আকৌ ঘৰত সোমাই পিছত আমাৰ চিভিল এছ ডিঅ' আৰু আমাৰ ডাইৰেক্টৰ মহোদয়ে ক'লে যে আপোনালোকে ঘৰটো এৰি দিয়ক, ঘৰৰ পৰা ওলাই দিয়ক, কাৰণ ৰাতি তাত অলপ বিপদজনক হ'ব। আজি ট্ৰেংকুলাইজ কৰি পেলাই বাঘটো ধৰা হৈছে। এইটো প্ৰায় 2 বছৰৰ তলৰ পৰা হ'ব। এতিয়া আমি CWRC বৰজুৰি তালৈ ল'ব, তাতে প্ৰাথমিক ট্ৰিটমেণ্ট কৰিব, সুস্থ হ'লে আমি সিদ্ধান্ত ল'ম এইটো নেচাৰেলি ৰিলিজ কৰি দিবৰ কাৰণে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ইতিমধ্যেই বানৰ কবলত পৰি এই পৰ্যন্ত 51টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে, উদ্ধাৰ কৰা হৈছে 120টা বন্য জন্তু, বানত ক্ষতিগ্ৰস্ত হৈছে 173টা বন শিবিৰ। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু কলিয়াবৰৰ পৰা দীপাকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। বাঢ়নী পানীয়ে জলমগ্ন কৰিলে নগাঁৱৰ লাওখোৱা অভয়াৰণ্য। লাওখোৱাৰ প্ৰায় 90% প্লাবিত হৈ পৰাত বন্য প্ৰাণীৰ মাজত হাহাকাৰময় এক অৱস্থাৰ সৃষ্টি হৈছে। ইতিমধ্যে বানৰ কবলত পৰিছে অভয়াৰণ্যখনৰ ভিতৰত থকা 11টাকৈ বন শিবিৰ। অভয়াৰণ্যখনৰ ভিতৰত 5টা হাইলেণ্ডত আশ্ৰয় লৈছে বন্যপ্ৰাণীয়ে, লগতে খাদ্য আৰু নিৰাপদ স্থানৰ সন্ধানত জনাঞ্চললৈ ঠাপলি মেলিছে 1% বন্য জীৱ জন্তুৱে। খাদ্য আৰু আশ্ৰয়ৰ সন্ধানত অভয়াৰণ্যখনৰ বাহিৰলৈ ওলাই অহা 14টাকৈ হৰিণ আৰু 2টা কেতেলা পহু জীৱন্তে ৰাইজে উদ্ধাৰ কৰি চমজাই দিছে বন বিভাগক। আগবঢ়াইছে আমাৰ সাংবাদিক মোজামিলৰ এক বিশেষ প্ৰতিবেদন। ব্ৰহ্মপুত্ৰৰ নিচেই কাষতে থকা এই লাওখোৱা অভয়াৰণ্যৰ বাঢ়নী পানীয়ে, ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলোৱাৰ পিছতে ইয়াত যিকেইজন সুৰক্ষা আছে, বন সুৰক্ষা কৰ্মী আছে, তেওঁলোকে দিনে নিশাই তেওঁলোকে এই গোটেই অভয়াৰণ্যখন ভ্ৰমণ কৰি পেলাই তেওঁলোকে বন্য জীৱ জন্তুক সুৰক্ষাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। 70.13 বৰ্গ কিলোমিটাৰ অঞ্চল বিস্তৃত এই অভয়াৰণ্যখনৰ সুৰক্ষাৰ বাবে তেওঁলোকে দিনে নিশাই নিয়োজিত হৈ আছে। মোৰ লগত এজন বন বিষয়া আছে, আমি এই বন বিষয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম যে তেওঁলোকে লাওখোৱা অভয়াৰণ্যৰ সুৰক্ষাৰ কাৰণে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। হয়, আমি আমাৰ বনকৰ্মীসকলে আমি আমাৰ
বিভাগীয় ফালৰ পৰা প্ৰতি কেম্পতে দুখন তিনিখনকৈ নাও আছে। আমাৰ বনকৰ্মীসকলে নাও লৈ পেলাই পেট্ৰলিং কৰি থাকে আৰু আমাৰ মাথৰি ছাইডত যিবিলাক আমাৰ কেম্প আছে, বন শিবিৰ আছে, আমাৰ মাথৰি বনকৰ্মীসকলে তেওঁলোকে খোজকাঢ়ি পেট্ৰলিং কৰে আৰু লগতে আমাৰ প্ৰটেকশ্যন পাৰ্টিও আছে, তেওঁলোকে অহৰহভাৱে দিনে নিশাই পেট্ৰলিং কৰি থাকে। এতিয়ালৈকে আপোনালোকে কিমানটা জীৱ জন্তু বন্য জীৱ জন্তু উদ্ধাৰ কৰিছে? আমি এতিয়ালৈকে আমাৰ অভয়াৰণ্যৰ পৰা যিবিলাক জীৱ জন্তু বাহিৰত ওলাই গৈছিলে তাৰে স্থানীয় ৰাইজৰ সহায়ত আমি ইতিমধ্যে 14টাকৈ পশু মানে ধৰি আনিবলৈ সক্ষম হৈছোঁ আৰু 2টা পশু আমাৰ ইতিমধ্যে মৃত্যুমুখত পৰিছে, বাৰণী পানীত উঠি আহিছিলে আৰু শহা পশু বিভিন্ন ধৰণৰ সাপ এইবিলাক আমি উদ্ধাৰ কৰি আনিছোঁ স্থানীয় ৰাইজৰ সহযোগত। হয়, তেওঁলোকে যথেষ্টখিনি কষ্ট কৰি আছে, বন্য জীৱ জন্তু সুৰক্ষাৰ কাৰণে কষ্ট কৰি আছে। লগতে আৰু এটা বস্তু মই দেখুৱাবলৈ চেষ্টা কৰিম যে এই অভয়াৰণ্যখনত থকা অভয়াৰণ্যখনৰ সুৰক্ষাৰ বাবে থকা 11টাকৈ বন শিবিৰ আছে আৰু এই আটাইকেইটা বন শিবিৰ ইতিমধ্যে পানীৰ তলত গৈছে। মই এই যিটো পলাশথলী, মই য'ত উপস্থিত আছোঁ এই ঠাইডোখৰ হৈছে অভয়াৰণ্যৰ পলাশথলী কেম্প। এই পলাশথলী কেম্পটো মই দেখুৱাবলৈ চেষ্টা কৰিম যে এই পলাশথলী কেম্প ইতিমধ্যে বানপানীৰ কবলত পৰিছে আৰু ইয়াৰ লগতে মই আৰু এটা দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে অভয়াৰণ্যত থকা যিবিলাক গছ গছনি আছে এই গছ গছনিবোৰ ইতিমধ্যে পানীৰ তলত সোমাই গৈছে আৰু বহুত গছ গছনি আছে যিবিলাক গছ নেকি পানী সম্পূৰ্ণৰূপে পানীৰ তলত ডুব গৈছে। এই ক্ষেত্ৰত এই স্থানীয় যি বনকৰ্মীসকল আছে, বনকৰ্মীসকলে অভয়াৰণ্যখনৰ সুৰক্ষাৰ কাৰণে যথেষ্টখিনি তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু লগতে এটা কথা উল্লেখ কৰিব লাগিব যে ইয়াত যিকেইজন বনকৰ্মীসকল অভয়াৰণ্যৰ ভিতৰত আছে, বনকৰ্মীসকল অভয়াৰণ্য যেতিয়ালৈকে যথেষ্টখিনি কষ্ট কৰি ইয়াৰ ভিতৰত থাকিব লগা হৈছে বিশেষকে যাতে এই অভয়াৰণ্যখনৰ যিকেইটা বন্য জীৱ জন্তু আছে বন্য জীৱ জন্তুক যাতে অন্য কোনো দুষ্ট লোকে বা চোৰাং চিকাৰী নষ্ট কৰিব নোৱাৰে তাৰ কাৰণে তেওঁলোকে যথেষ্টখিনি কষ্ট কৰি থকা পৰিলক্ষিত হৈছে। বুধবাৰে নিশা বিশ্বনাথ চাৰিআলিৰ মুখৰ ঘৰত সংঘটিত হ'ল এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে দুজন নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় আন দুজন ব্যক্তি। নিয়ন্ত্ৰণ হেৰুৱাই ৰখাই থোৱা বালিভৰ্তি ট্ৰাকত খুন্দা মাৰি প্ৰায় 100 মিটাৰ দূৰত ছিটিকি পৰিল এখন বলেৰো পিকআপ ভান। দুৰ্ঘটনাৰ পিছতেই চাৰিআলিৰ যুক্তৰাষ্ট্ৰ ঘাইপথৰ ডিভাইডাৰ ভাঙি বিপৰীত দিশত ছিটিকি পৰি সোমালগৈ পথৰ কাষৰ খাৱৈত। দুৰ্ঘটনাত নিহত হোৱা লোক দুজন চতিয়াৰ বগলীবাৰী গাঁৱৰ মানস শইকীয়া আৰু বীৰপদ। গুৰুতৰভাৱে আহত চতিয়াৰ পহুচোৱা গাঁৱৰ অমল দাস আৰু কৰতী গাঁৱৰ ধীৰেণ বৰাক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বৰাগাঙৰ চাহ ফেক্টৰীত কেঁচা চাহপাত দি উভতি অহাৰ সময়তে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। দুৰ্ঘটনা সংঘটিত হৈছে বুধবাৰে নিশা আৰু বিশ্বনাথ চাৰিআলিৰ মুখৰ ঘৰত সংঘটিত হৈছে। থিতাতে দুজন লোক নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আন দুজন লোক আহত হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই ৰখাই থোৱা বালিভৰ্তি ট্ৰাকত খুন্দা মাৰে প্ৰায় 100 মিটাৰ দূৰলৈ ছিটিকি পৰে বলেৰো পিকআপ ভানখন। দুৰ্ঘটনাৰ পিছতে চাৰিআলি যুক্তৰাষ্ট্ৰ ঘাইপথৰ ডিভাইডাৰ ভাঙি বিপৰীত দিশত ছিটিকি পৰি পথৰ কাষৰ খাৱৈত সোমাই গ'ল। দুৰ্ঘটনাত নিহত হোৱা লোক দুজন চতিয়াৰ বগলীবাৰী গাঁৱৰ মানস শইকীয়া আৰু বীৰবল বুলি জানিব পৰা গৈছে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুজন হৈছে অমল দাস আৰু কৰতী গাঁৱৰ ধীৰেণ বৰা। ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। পাতৰ আপোনাৰ বলৰ ফিকা যে পাত দি পেলাই আহি থাকে, তো আজি এখন ট্ৰাক ৰখি থকা আছিলে, ৰখি থকাৰ কাৰণে এইপিনে আহোঁতে বেক চাইডে মাৰিছে, মৰাৰ লগে লগে 100 মিটাৰতকৈ বেছি আপোনাৰ হ'ব, আহি পেলাই ডাইৰেক্ট ৰাইট চাইডে আপোনাৰ পাল্টি মাৰি দিলে মানে। তাতে আপোনাৰ দুজন স্পট ডেড হৈছে, এজন বাগানৰ কাৰণত গৈ পেলাই পেলাই পৰি থকা আছে আৰু এজন ড্ৰাইভাৰটো অলপ বেছি জখম হৈছিল। লগে লগে প্ৰথমত আৰক্ষী বিভাগ খবৰ দিয়া হ'ল, তো লগে লগে আহি পেলাই লৈ গৈছে আৰু বৰ্তমান এতিয়া মানে ইমান ভাল নহয় পৰিস্থিতি সিহঁতৰ। এইটো প্ৰতাপগড় চাহ বাগিচাৰ মুখৰগড় ডিভিজন অফিচৰ ওচৰত। শীঘ্ৰে ৰিলায়েন্স মুকলি কৰিব 5G সেৱা। দেশৰ সৰ্ববৃহৎ কোম্পানীটো 43 সংখ্যক বাৰ্ষিক সাধাৰণ সভাত ঘোষণা কৰিলে CMD মুকেশ আম্বানী। ভাৰ্চুৱেল সাধাৰণ সভাতে পুত্ৰ কন্যাই মুকলি কৰিলে 5G ক্লাছ। Announcing that Jio has designed and developed a complete 5G solution from scratch. Jio's made in India 5G technology is all set to transform the lives of citizens, society and businesses. 5G will save lives on our roads with autonomous vehicles by using sensors that detect imminent danger and deploy safety bags along with auto braking. আগন্তুক বৰ্ষৰ ভিতৰতে দুৰ্দান্ত ডেটা স্পীড 5G বজাৰলৈ আনিবলৈ সাজু ৰিলায়েন্স। Today we are proud to announce the imminent Jio 5G network.
5G technology designed and made in India is an invention that will have unprecedented impact on our economy. Upare Reliance Industries or Liali Sankok Parking Hadan Hobat, a Brihot Ghona Korile, Reliance Industries or Kornothar, Mukesh Ambani. Of the benefits the digital and the data revolution offer. Chip is determined to make India 2G Mukt. Mukesh Ambani ghoshona korile sampurna 5G solution haju kori tulise Jio e sarkar spectrum dile agontuk borkhot made in india 5G launch koribo Jio e as soon as 5G spectrum is available and can be ready for field deployment next year ambani kole bharatot karjokori hoi gole pitchor anan telecom kistaburoloyo 5G solution roptan koribo Jio platform e গৌরবের সহ মুকেশ আম্বানীয়ে ঘোষণা করলে এই সম্পূর্ণ 5G প্রক্রিয়ার যাবতীয় কাম হাজু করে তুলিছে জিও কর্মীসকলে আই হ্যাভ গ্রেট প্রাইড ইন অ্যানাউন্সিং দ্যাট জিও হ্যাজ ডিজাইনড এন্ড ডেভেলপড আ কমপ্লিট 5G সলিউশন ফ্রম স্ক্র্যাচ দিস উইল এনেবল আস টু লঞ্চ আ ওয়ার্ল্ড ক্লাস 5G সার্ভিস ইন ইন্ডিয়া ইউজিং 100% হোম গ্রোন টেকনোলজি এন্ড সলিউশন This made in India 5G solution will be ready for trials as soon as 5G spectrum is available and can be ready for field deployment next year. And because of Jio's converged all IP network architecture, we can easily upgrade our 4G network to 5G. Once Jio's 5G solution is proven at India scale, Jio platforms would be well positioned to be an exporter of 5G solutions to other telecom operators globally as a complete managed service. I dedicate Jio's 5G solution to our Prime Minister Shri Narendra Modi's highly motivating vision of Atmanirbhar Bharat. ইয়াৰ লগতে জিও এ যৌথভাৱে অতি সস্তাতে 5G স্মাৰ্টফোন তৈয়াৰ কৰিব ইণ্ডিয়া সলিউচনছ টু দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড বৰ্তমানৰ দামত কৈও নতুন 5G ফোন হ'ব অত্যন্ত সস্তা জি উইল হেল্প ইন আপস্কিলিং আৱাৰ লাৰ্জ মেনুফেকচাৰিং ৱৰ্কফৰ্স ক্ৰিয়েটিং মোৰ জবছ এণ্ড বুষ্টিং দ্য ইঞ্জিনছ অফ গ্ৰোথ ফৰ দ্য ইণ্ডিয়ান ইকনমি গুগল আৰু জিও এ যৌথভাৱে প্ৰস্তুত কৰিব ভেলু ইঞ্জিনিয়াৰ এণ্ড্ৰয়েড বেছ স্মাৰ্টফোন অপাৰেটিং সিষ্টেম অফ দ্য বেনিফিটছ দ্য ডিজিটেল And the data revolution. Bureau report. News 18 is determined to make India 2G mukt. On this occasion. জিও প্লেটফৰ্মৰ লগত হাঙৰ খালে গুগল জিও প্লেটফৰ্মত গুগলে বিনিয়োগ কৰিব 33.737 কোটি টকা জিঅ'ত গুগলে থাকিব 7.73% অংশীদাৰিত্ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ 43 সংখ্যক বাৰ্ষিক সাধাৰণ সভাত CMD মুকেশ আম্বানী সদৰি কৰিলে এই তথ্য এই প্ৰতিবেদন আগবঢ়াই প্ৰথম সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ Ladies and gentlemen, good afternoon. This meeting is held through video conferencing. Jio dhon biniyog korile Google. Google Jio biniyog korile 33,737 কোটি টকা. Google to be Reliance Industries Limited or prothomkhon virtual barkhik sadharon hobat ghoshona korile dekhor brihot byabohar protisthantur chairman Mukesh Ambani. As we end our current cycle of capital raising, we are delighted to welcome another strategic partner into Jio, a company that needs no introduction because it is a household name in India and globally, a company that has pioneered the search engine and operating systems that are used across the world. Let me welcome Google to be our strategic partner in Jio platforms. Today, we have signed a binding partnership and an investment agreement with Google. Mukesh Ambani ghoshona korile Jio-t Google kinise 7.73% share. Strategic partner in Jio platform. 4.36 লাখ কোটি টকাৰ দৰত Jio platformৰ equity share kinise Google. Google will invest 33,737 crores for a 7.7% stake in Jio platforms. This transaction is subject to regulatory and other customary approvals. With this investment by Google, strategic and financial investors have committed a total of 152,056 crores in the last few months.
বর্তমান সময়ত জিওত যিবোৰ বিশ্বখ্যাত সংস্থায় ধন বিনিয়োগ কৰিছে তাৰ মাজত অন্যতম ফেসবুক সিলভাৰ লেক পাৰ্টনাৰ্ছ ভিষ্টা ইকুইটি পাৰ্টনাৰ্ছ জেনেৰেল আটলান্টিক কেকেআৰ মুবাদালা সিলভাৰ লেক আবুধাবি ইনভেষ্টমেণ্ট অথৰিটি টিপিজি কেপিটেল এল কাটাৰ্টন পি আই এফ ইণ্টেল কোৱেলকম ইত্যাদি ইকোচিষ্টেম এইবাৰ গুগলৰ যোগেদি